মুঠতে প্রচুর সম্ভাবনা লৈ এতিয়া পদুলিমুখত হেপাহৰ ৰঙালী বিহু ঋতুৰাজ বসন্তৰ আগমনৰ লগে লগে কছৰ ডালে ডালে ফুলিছে কপৌফুল হেপাহৰ ৰঙালী কাটৰিবলৈ সাজু গহপুৰ বাখিও বসন্তৰ আগমনৰ লগে লগে গহপুৰত দেখিবলৈ পোৱা গৈছে প্ৰকৃতিৰ এক বিনন্দীয়া ৰূপ প্রচুর সম্ভাবনা লৈ বসন্ত আহিছে এই ধরালৈ প্রকৃতিও সলাইছে পাত গছে বনে বিৰিখে কুলি চৰাই লগাইছে হি মাত এই বসন্তর আগজাননি পাই বিহু বিহুৱতীৰ গাত রং তত নাইকিয়া হৈছে এই ধৰিত্ৰীখন সেউজীয়া কৰি কপৌ নাহৰ ভাটৌ ফুলি গোটেই বিনন্দীয়া ধৰণীখন সুন্দৰ কৰি তুলিছে আৰু এই ধৰণীতেই আমাৰ ডেকা গাভৰুৰ মন উখল মাখল হৈ বিহুত মতলীয়া হৈ আনন্দিত হৈ পৰিছে ৰঙালী বিহুলৈ মাছত মাথো কেইটামান দিন থকা অৱস্থাত ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ শৰাইঘাট গাঁৱৰ এটি পৰিয়াল শৰাইঘাট গাঁৱৰ মুনিন চমুৱাৰ পৰিয়ালটো ব্যস্ত হৈ পৰিছে বিহুৰ বাবে প্ৰয়োজনীয় ঢোল পেঁপা বাঁহী গগনা সুতুলি টকা আদি থলুৱা বাদ্য নিৰ্মাণত সুদীৰ্ঘ 30 বছৰে এই পৰিয়ালটিয়াই বিহুৰ প্ৰয়োজনীয় সামগ্ৰী নিৰ্মাণ কৰি আহিছে যদিও বৰ্তমানেও ৰজাঘৰৰ দৃষ্টি আকৰ্ষণ কৰিব পৰা নাই চৰকাৰ বা ৰজাঘৰীয়াৰ কিছু সহায় সহযোগ পালে এই ক্ষুদ্ৰ উদ্যোগটি বৃহৎ উদ্যোগলৈ ৰূপান্তৰিত হ'লহেঁতেন বিস্তৃতভাৱে জনাব সতীৰ্থ শ্ৰীমন্ত দাসে ৰাজ্যত বৰ্তমান চলি আছে নিৰ্বাচনী গৰম বতাহ আৰু এই নিৰ্বাচনী গৰম বতাহৰ সমান্তৰালভাৱে অসমীয়া সমাজলৈ আহি আছে হেপাহৰ ৰঙালী বিহু আৰু এই হেপাহৰ ৰঙালী বিহুক আদৰাৰ বাবে বা বিহু বিহুৱতীসকলক যি সামগ্ৰী লাগে সেই সামগ্ৰী তৈয়াৰ কৰাত ব্যস্ত বাইহাটা চাৰিআলিৰ এখন গাঁও সেইখন হৈছে শৰাইঘাট গাঁও আৰু এই শৰাইঘাট গাঁৱৰে এটা পৰিয়াল ব্যস্ত এই বিহুৰ যি সামগ্ৰী প্ৰয়োজন সেই সামগ্ৰী তৈয়াৰ কৰাত পেঁপা মৰ শিঙৰ পেঁপাকে আদি কৰি বাঁহী টকা সুতুলি এই সকলোবিধ সামগ্ৰী প্ৰস্তুত কৰাত বৰ্তমান ব্যস্ত এই পৰিয়ালটো কিন্তু এই পৰিয়ালটো যদিও এই সকলোবোৰ সামগ্ৰী নিৰ্মাণ কৰাত ব্যস্ত তথাপিও কিন্তু চৰকাৰীভাৱে কোনো ধৰণৰ সহায় সহযোগিতা আজিলৈকে পাবলৈ সক্ষম নহ'ল আৰু মোৰ ওচৰত উপস্থিত আছে এই যিটো পৰিয়ালে এই ব্যৱসায়টোৰ লগত বিহুৰ সামগ্ৰী তৈয়াৰ কৰা ব্যৱসায়টোৰ লগত জড়িত ব্যক্তি সেইজন হৈছে মুনিন চমুৱা আৰু মই পোনে পোনে মুনিন চমুৱাৰ লগত কথা পাতিম আপুনি কিমান বছৰৰ পৰা এই বৃত্তিৰ লগত জড়িত সুদীৰ্ঘ 30 বছৰ ধৰি মই এয়া মৰ শিঙৰ পেঁপা গগনা সুতুলি বাঁহীৰ কাম কৰি আছোঁ এইবেলিও সিমান জোৰদাৰ নহয় কৰিছোঁ কামখিনি যোৱা বছৰ লকডাউনৰ কাৰণে একোৱেই কৰিব নোৱাৰিলোঁ ব্যৱসায় বন্ধই হৈ গ'ল কৰ্মচাৰীকো পইচা দিব থাকিল এইবাৰো তেনেকুৱা এটা হয় বুলি এটা সন্দেহ লাগি তথাপিও কামত অকণমান আগবাঢ়ি আছোঁ বেছি কৰ্মচাৰী ৰখা নাই দুজন এজন কৰ্মচাৰী ৰাখিছোঁ আপুনি নিজেও বনায় হয় মই নিজেও কাম কৰোঁ কিমান কিমান ঠাইলৈ বা কোন কোন ঠাইলৈ এই বিহুৰ যি পেঁপা প্ৰয়োজনীয় পেঁপা বা বাঁহী বা সুতুলি কোন কোন ঠাইলৈ আপুনি ৰপ্তানি কৰে অসমৰ বিভিন্ন ঠাইলৈকে দিয়া যায় হয় প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে দিয়া যায় যোৰহাট শিৱসাগৰ তিনিচুকীয়াৰ পৰা আদিগুৰিত ধেমাজি ঢকুৱাখানা বিশেষকৈ মোৰ তেজপুৰত মোৰ বাঁহীটো বেছিকৈ যায় বছৰি মানে মাহৰ মূৰত দি থাকিব লাগে তেওঁলোকে কলিকাতা শিলিগুৰিলৈকে বাঁহীটো পঠায় 200 পিচ 300 পিচ বাঁহী মই মাহত মই দিব লাগে